Hi guys, welcome back to my YouTube channel Coaching Zone. Sotosote hokol, aji tomalokur surole agbohailoi jonno te mathsor video aru jeme ei video to discuss korim class 8 maths textbook 11.1 onakhiloner 5 number part te aru jeme ei part te iara amar jito 7 number aru 8 number proshno ase ei proshno duta samadhan koribole chesta korim itimoddhe ami iara agor 4ta part te iara 1 number pora iara jeki tomar 6 number lo onko ase kotekhine samadhan koribole chesta korchu jodi he dialogue video gita sona chete please video gita sile bar onko gita bujila bole chesta koriba aru aje ami iar prothom otaram amar aje 7 number onko tor majhe lo heso proshno tot koise je eta rhombus or kali eta tribhus or kali homan jodi tribhus tor bhumi er onurup unnoti dorkha krome 24.8 cm aru 5.5 cm rhombus tor edal corner dorkha 22 cm hole andal corner dorkha nirnoy kora kodike amar tribhus eta rhombus eta kali duta homan boli koise tribhus tor amar bhumi er unnotir मान दिया হৈছে কিন্তু amar rhombus tor edal corner মান দিছে আৰু আমি andal corner মান উলিয়াব ইয়াত লাগিব গতি প্ৰথমতে আমি ইয়াত যেখিনি তথ্য আছে সেই তথ্যখিনি আমি ইয়াত লিখি লৈছো যে ত্ৰিভুজৰ ভূমি অৰ্থাৎ b মানে আমাৰ 24.8 cm দিয়া আছে আৰু আমাৰ ত্ৰিভুজৰ যেটো উন্নতি হেতুৰ মান দিয়া আছে হেতুৰ মান দিয়া আছে 5.5 cm লগতে আমাৰ যেটো ৰম্বাস আছে এখনো আমি লিখি দিছো যে আৰু আমাৰ ৰম্বাসৰ Adult corner dorkha di asilo othat d1 boli loisilo 22 cm aru jidor amar andal corner man hetu ami na jano he ami question mark dim je andal corner man ki aru andal corner ami d2 boli et khusabo paro etia ami jodi he ya tribhus tor kali ulia boli jao je amar tribhus tor je tomar kalir khotro hetu bobor kore ami hojote amar ier kali tu nirna koribo parem ori tribhusor amar kali khotro to half into b into h order combo onnote gori half amar into b mane amar yat মান আছে 24.8 cm aru amar yat jeto h order onnote মান আছে hetu ase amar yat 5.5 cm hetu ami et likhi disu je 5.5 cm gori ekhine likha howar pisot etia ami ekhine samadhan jete korim tete amar tribhustor kali tu ulai poribo orike amar yat 24.82 ami 248 লিখিব পাৰো যেটো দশমিক তো এটা আমাৰ অংকৰ পিছফালে গৈছে গটিকে আমি তলত 10 লিখিব পাৰো আৰু এইটো আমি 55 লিখিলে যেটো দশমিক তো আমি এটা অংকৰ পিছফালে গৈছে গটিকে 10 লিখিব পাৰো সেন্টিমিটাৰ দুটা পূৰণ কৰিলে একেলগে সেন্টিমিটাৰ স্কয়াৰ হ'ব আৰু যদি হেই টাইম চাবলৈ যাও দুইৰে আমাৰ 248 ক কটা কটি যাব কেইবাৰ টোটাল 124 বাৰ কটা কটি যাব আৰু যোৱাৰ পিছত এতিয়া আমি ওপৰৰ গিটা পূৰণ কৰিম আৰু তলৰ দুটা পূৰণ কৰিম কৰি আমি হৰণ কৰি দিম গটিকে আমি তলৰটা পূৰণ কৰিলে দেখিবলৈ পাইছো 10 10 পূৰণ 100 হ'ব আৰু 124 লগত যদি আমি 55 পূৰণ কৰো তেন্তে আমি যদি পূৰণফল সেইটো হ'ব 6820 আৰু আমাৰ সেন্টিমিটাৰ স্কয়াৰ আছে গটিকে এটা এটা শূন্য কটাকটি গ'ল আকৌ আৰু আমাৰ যেটো তলত এটা শূন্য আছিল একৰ কাষত সেই আমাৰ এটা এটা দশমিক আহি যাব এটা অংকৰ গটিকে আমাৰ 68.2 সেন্টিমিটাৰ স্কয়াৰ হ'ব ত্ৰিভুজটো কালি আৰু এতিয়া যেহেতু আমাৰ ৰেকৰ্ডিংটো কোৱেশ্চন অৰ্থাৎ প্ৰশ্নটো আমাক এইটো এনেকৈ ধৰণে কৈছিল যে আমাৰ ত্ৰিভুজটোৰ যেটো কালি হেতু আৰু যেটো আমাৰ ৰম্বাসৰ কালি দুইটাই সমান ওদিকে আমাৰ ৰম্ব এইখিনি কথা আমি লিখি দিছো যে ৰম্বাসৰ কালি ইকুৱেল টু ত্ৰিভুজৰ কালি আৰু এইখিনি লিখি দিয়াৰ পিছত এতিয়া আমাৰ ৰম্বাসৰ কালিৰ ঠাইতে আমাৰ ৰম্বাসৰ যেটো কালি উলিওৱা সূত্ৰ সেই সূত্ৰটো আমি ব্যৱহাৰ কৰিম ওদিকে সেই সূত্ৰটো হ'ল আমাৰ হাফ ইনটু d1 ইনটু d2 ইয়াত d1 আৰু d2 ক্ৰমে ৰম্বাস দুডাল কৰ্ণৰ কথা বুজাইছে আৰু যেহেতু আমি ইতিমধ্যে ত্ৰিভুজৰ কালি উলিয়াই লও গতিকে আমি তাৰ ঠাইত মানটো লিখি দিম 68.2 cm স্কয়াৰ গতিকে এতিয়া আমাৰ ইয়াত হাফ ইনটু d1 ৰ মান আমি ইতিমধ্যে পাইছো আমাক এটা প্ৰশ্নটো দিয়া হৈছে যে d1 ৰ মান আছিল আমাৰ আমি এইটো লিখি দিছো যে 22 cm কিন্তু আমি d2 ৰ মান নাজানো অৰ্থাৎ আন্ডাল কৰ্ণৰ মান নাজানো হে হে মিয়াত এইটো d2 কৰি ৰাখি দিম তাৰপিছত আমাৰ 68.2 cm square to akoi ba tenu koi rakhi diso etia ami yat directly 2 re 22 kota koti koribo por 11 bar jabo orike amar yat 11 cm into d square by 11 into d yat amar centimeter to likhibo lagibo এটা আমার D2 এর ইয়েট কেবল রয়ে গেল ওদিকে আমার 68.2 সেমি এখানে আমার 2 সেমি তো রয়ে গিয়েছিল এই সেমি তো লিখে দিছো লগতে এটা আমার স্কয়ার তো দিলিছো সেন্টিমিটার আর ইয়ার স্কয়ার তো দিলিছো এই সেন্টিমিটার স্কয়ার কেবার কটা কটি যায় আর যদি আমি সাবলে যাও টেনটি আমার 11 যদি আমি 68.2 হরণ করে দেব টেনটি আমার যেটা মান পাম অর্থাৎ D2 এর মান পাম হেতু হবে আমার ইয়াত 6.2 or 6.2 centimeter holomer as it rhombus is a rhombus to under corner man. Again, coordinate to uncle Ami answer to Gola Hakodim. Hogolong Guru to follow the Busipola. Here's my next to 8 number question. Hetu Mazolosa, Hetu Kusese Trapezium accreted Bagisa Honor Kali 480 meter square, Usoda 15 meter arrow, Homondoral Bahuetar, Turko 20 meter, Anto Homondoral Bahur map. উলিবা গরিকে অতিকে সহজ প্রশ্ন এটা ট্রাপিজিয়াম আমাৰটা কালি দিয়া আছে আমাৰ উচ্চতাটো দিয়া আছে আৰু এডাল সমান্তৰাল বাহুৰ মান দিয়া আছে আন্দোলন মানে আমি উলিয়াব লাগিব প্ৰথমতে আমাৰ যিখিনি তথ্য দিয়া আছে প্ৰথমতে সেই তথ্যখিনি লিখি লৈছো ইয়াত ধুনিয়াকৈ Trapezium or Kali, sorry, 480 meter square, Usota, but our mates will go over. Hey to Holamar 15 meter arrow. Travisomer Zito, Medal Homantrol Bahorman de Asil, Edorman Holamaria, Padurko. Tami able who says so. 20 meter it emerged under homontrol bahurman he to me nazano he came here he to question mark the torso or the command beer who says so but according to question amazulu trapezium or kali he to maria dia hustle but he can immediately he so the trapezium or kali is equal to a million 480 meter square. Radium a trapezium or color is to futro, he could to immediately him. Z half into a plus b or tatama homontral bahudal zupol into eights or tatamar soda homo number 480. Rigatiamar yet 8 month to buhuam, 8 month to tatama at a homontral bahurmanamizanos 8 to 20 meter maria ds. 20 meter plus আমি b2 নাজানো b আমি লিখি দিম তারপর আমার ইয়াত h into h এর মান আমি 15 মিটার জানো ওদিকে আমি 15 মিটার লিখিম is equal to 480 মিটার স্কয়ার তারপর এটা আমি হাফ টু হে লিখি দিম তারপর আমি যেহেতু জানো যে আমার ক্রম বিনিময় বিধি মতে আমার ইয়াত 15 মিটার লগত দুইটা আমার পূরণ হবো ওদিকে আমার 20 লগত 15 পূরণ কৰিলে মই 300 মিটাৰ স্কয়াৰ হ'ব আৰু আমাৰ ইয়াত এইখিনি এটেনেকৈ ৰৈ যাব তাৰপিছত আমি 480 মিটাৰ স্কয়াৰ লিখিলো তাৰপিছত আমাৰ ইয়াত 2 ৰে 3 হক 150 বাৰ কটা কটি যাব যোৰ ফলত আমাৰ ইয়াত লেফট সাইডে ৰৈ যাব 150 মিটাৰ স্কয়াৰ ইনটু সৰি ইয়াত প্লাস চিন হ'ব ওপৰটো আমাৰ ইয়াত ইনটু দিয়া গৈছে গতিকে এই দুটা প্লাস চিন কৰি দিছো প্লাস 15 মিটাৰ ইনটু b is equal to 480 meter square. Eta amar yat left side 15 meter into b2 thakiboy aru jehetu amar 150 meter square to left side amar yat positive isil aru right side hologe amar negative hobo odige amar 15 meter square into b is equal to amar 480 pora 150 minus korile amar ahe 330 meter square. এটা আমি যদি ইয়াত আমাৰ b2 ৰাখি দিও কেবল ইয়াত কেবল b2 ৰাখি দিলে আমাৰ যেটো পূৰণ হৈছিল এফালে হৰণ হ'ব 330 মিটাৰ স্কয়াৰ ডিভাইডেড বাই 150 সৰি 15 মিটাৰ স্কয়াৰ আৰু এই কোটাকুটি কৰিলে আমাৰ ইয়াত এটো যদি আমি কোটাকুটি কৰো ইয়াত আমাৰ হৈ যাব 22 আলটিমেটলি আমি b is equal to পালো 22 মিটাৰ আৰু এই b ৰ মান আমি ইয়াত পালো 22 মিটাৰ অৰ্থাৎ আমি এইটো এনেকুৱা ধৰণে লিখিব পাৰো যে আন্ডাল সমান্তৰাল বাহুৰ মান মানদৰ সমান্তৰাল বাহুৰ মান লৈ গৈছে বা দৈৰ্ঘ্য সেইটো হ'ল আমাৰ 22 মিটাৰ গতিকে ছাত্ৰছাত্ৰী সকল আশা ৰাখিম তোমালোকে আজিৰ এই কেইটা অংক অতি ভালদৰে বুজি পালা ইয়াৰ পিছত যে কেইটা অংক আছে সেই কেইটা অংক তোমালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াইলো আহি আছো যদি এই ভিডিওটো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিওটো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদি এই টেলিভিজনটো সাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দেব ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্ট টু সেভ